Hi students, welcome back to my channel. আজি আমি কেইটামান বিশেষ কোণৰ ট্ৰিগনোমেট্ৰিক অনুপাত নিৰ্ণয় কৰিম। এতিয়া স্ক্ৰীনত তোমালোকে দেখিবলৈ পাইছা আমি 30 ডিগ্ৰী আৰু 60 ডিগ্ৰী কোণৰ ট্ৰিগনোমেট্ৰিক অনুপাত উলিয়াবলৈ যত্ন কৰিম। সো 60 ডিগ্ৰী বা 30 ডিগ্ৰী কোণৰ ট্ৰিগনোমেট্ৰিক অনুপাত উলিয়াবলৈ আমাক কোণতে লাগিব এটা সমবাহু ত্ৰিভুজ। সমবাহু ত্ৰিভুজ লোৱাৰ কাৰণটো কি হ'ল? কাৰণ সমবাহু ত্ৰিভুজৰ প্ৰতিটো কোণৰ মান 60 ডিগ্ৰী হয়, নহয়নে বাৰু? তো আমি ধৰি ললো ABC এটা সমবাহু ত্ৰিভুজ। ABC এটা সমবাহু ত্ৰিভুজ ললো। এতিয়া যেহেতু আমি ট্ৰিগনোমেট্ৰি অনুপাত উলিয়াবলৈ যাম, তো ট্ৰিগনোমেট্ৰি অনুপাত উলিয়াবৰ কাৰণে আমাক আচলতে কিমান ডিগ্ৰী কোণ লাগে? 90 ডিগ্ৰী কোণ লাগে। অৰ্থাৎ আমি এটা সমকোণী ত্ৰিভুজতে ট্ৰিগনোমেট্ৰি অনুপাতটো পাওঁ। তাৰ কাৰণে মই এই সমবাহু ত্ৰিভুজটোৰ এটা উন্নতি দূৰ কৰিলো, যাক মই AD বুলি নাম দিলো। এতিয়া আমি লাইনস কেইটা লিখি লওঁ। তো ইয়াত লিখিছো ধৰা হল ABC এটা সমবাহু ত্ৰিভুজ। ABC এটা সমবাহু ত্ৰিভুজ লৈছো, য'ত AB সমান BC সমান CA সমান twice A বুলি ধৰি লৈছো। প্ৰতিটো বাহুৰ মাপ মই twice A বুলি ধৰিছো। কিয় twice A ধৰিছো পিছত গম পাবা, মই কৈ দিম। তাৰোপৰি যেহেতু ই সমবাহু ত্ৰিভুজ, গতিকে ইয়াৰ প্ৰতিটো কোণ অৰ্থাৎ এংগল A = এংগল B = এংগল C = 60 ডিগ্ৰী হ'ব, নহয়নে বাৰু? এইটো সমবাহু ত্ৰিভুজৰ ধৰ্ম। এতিয়া AD লম্ব BC টানিলো, এডাল লম্ব মানে ই 90 ডিগ্ৰী। এতিয়া এই ত্ৰিভুজটোৰ ABD ত্ৰিভুজৰ ই 90 ডিগ্ৰী আৰু ই 60 ডিগ্ৰী আমাক দিয়াই আছে। গতিকে 90 ডিগ্ৰী আৰু 60 ডিগ্ৰী 150 ডিগ্ৰী। গতিকে অবভিয়াছলি এই কোণটোৰ মান কিমান? BAD কোণটোৰ মান 30 ডিগ্ৰী। সেইটোৱে মই ইয়াত লিখিলো। তাৰোপৰি আমাৰ ইয়াত BD সমান BC হ'ব। এইটো সমবাহু ত্ৰিভুজৰ এটা ধৰ্ম। সমবাহু ত্ৰিভুজৰ উন্নতিডালে বিপৰীত বাহুটোক সমদ্বিখণ্ডিতো কৰে। অৰ্থাৎ এটা সমবাহু ত্ৰিভুজৰ যেটা উন্নতি, এই সমবাহু ত্ৰিভুজটোৰ মধ্যমাও হয়। কাৰণটো মই ইয়াতে অকমান থুলমূলকৈ বুজাই দিছো। যে এই ত্ৰিভুজটোৰ দুইটা কোণ 90 ডিগ্ৰী, নহয়নে বাৰু? এইটো কোণ 90 ডিগ্ৰী, এইটো কোণ 90 ডিগ্ৰী, অৰ্থাৎ সমকোণ। তাৰ পিছত ইয়াৰ বিপৰীত বাহুডাল অৰ্থাৎ অতিভুজ কেইডাল দুইটা ত্ৰিভুজৰে সমান, নহয়নে? সমকোণ হৈ গ'ল, অতিভুজ সমান হৈ গ'ল। তাৰ পিছত এইডাল যেহেতু দুইটা ত্ৰিভুজৰ সাধাৰণ বাহু, গতিকে সমকোণ অতিভুজ বাহু অৰ্থাৎ ৰাইট এংগেল হাইপোটেনিউজ সাইড বুলি পেলাই আমাৰ যিটো প্ৰপাৰ্টি আছে, সেই প্ৰপাৰ্টি অনুসৰি ত্ৰিভুজ দুটা সৰ্বসম হয়। আৰু ত্ৰিভুজ দুটা সৰ্বসম হোৱাৰ কাৰণে এই বাহু দুটা আমি সমান বুলি ক'ব পাৰো। তাৰ পৰাও আমি ক'ব পাৰো, নহয়নে বাৰু? এইদৰে মই কথাটো বুজাই দিলো যে কিয় এই বাহু দুটা সমান হয়, অৰ্থাৎ BD সমান BC কিয় হয়, বা AD এ BC কিয় সমদ্বিখণ্ডিত কৰে, এই কথাটো ইয়াতে বুজি পাব পাৰি। তো ইয়াত ৰিজনটো মই লিখি দিম। সমবাহু ত্ৰিভুজ ABCৰ AD লম্ব BC, এইটো লিখি দিলে ক্লিয়াৰ হৈ যায় কথাটো। এই কথাটো ওলাই পৰে। গতিকে আমি BD সমান BC পালো, অৰ্থাৎ BC ডালক BD আৰু BC দুটা সমান ভাগত ভাগ হৈ গ'ল। কিন্তু আমি BC মান কিমান লৈছো? twice A। গতিকে BD সমান BC সমান কিমান হ'ব? twice A/2 হ'ব। গতিকে A। এতিয়া মই ইয়াৰ মানটো twice A লোৱাৰ কাৰণ এইটোৱে, মই আচলতে ফ্ৰেকশন বিচৰা নাছিলো। ফ্ৰেকশন নোহোৱাকৈ আমি কামটো কৰিলো। সেইকাৰণে মই AB, BC আৰু C এৰ মানটো twice A লৈছিলো। গতিকে ইয়াত 2 ৰে হৰণ কৰি ললে আমাৰ ফ্ৰেকশন নাথাকে আৰু এতিয়া ক্যালকুলেশনটো সিম্পল হ'ব। দ্যাট ইজ ওয়াই মই এইটো twice A বুলি লৈছো। ওকে, এতিয়া ট্ৰিগোনোমেট্ৰিক অনুপাতটো উলিয়াবলৈ হলে আমাক এই ত্ৰিভুজটো গোটেই তিনিটা বাহুৰে মাপ প্ৰয়োজন হয়। আমাৰ ওচৰত কি কি আছে? AB = twice A আছে, BD = A আছে, কিন্তু আমাৰ ওচৰত AD ডাল নাই। মই গতিকে AD নিৰ্ণয় কৰিব লাগিব। গতিকে AD নিৰ্ণয় কৰিবলৈ আমি কি সূত্ৰ ব্যৱহাৰ কৰিম? পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰিম, হয়নে? এতিয়া মই লিখিম সমকোণী ত্ৰিভুজ ABD, ইয়াতে লিখিছো AB স্কয়াৰ অৰ্থাৎ অতিভুজ স্কয়াৰ = BD স্কয়াৰ প্লাস AD স্কয়াৰ। তো ইয়াতে মই ৰিজন লিখিব পাৰো পাইথাগোৰাছৰ সূত্ৰ। পাইথাগোৰাছৰ সূত্ৰ ইজ দ্য ৰিজন। তো মান বহাই যাওঁ। AB মান twice A হোল স্কয়াৰ, BD আমি A বুলি উলিয়াই থৈছো A স্কয়াৰ, আৰু AD আমি নাজানো। তো লিখ দিলে AD স্কয়াৰ। AD square. So put the value. Find the values now. 4A square, A square minus A square is equal to AD square. Or you get AD square is equal to 3A square. Or
AD is equal to আমাৰ হ'ব যদি বৰ্গমূল ললো কি হ'ব a root over 3. So we got AB, BD and AD of triangle ABD. এতিয়া ত্ৰিভুজ ABD ৰ কোণ B is equal to 60 ডিগ্ৰীৰ বাবে 60 ডিগ্ৰী কোণটোৰ বাবে আমাৰ লম্ব কোণটা AD নহয় না ভূমি BD তো ইয়াৰ বাবে আমি লিখিম ভূমি নিলিখো মই কি লিখিম B লিখিম B means base ভূমি কিনো BD মান আমি কিমান জানো A half of BC তাৰপিছত লম্ব যাক আমি পারপেন্ডিকুলার বুলি কওঁ তো পারপেন্ডিকুলার কিমান আমাৰ ইয়াতে AD হ'ব দ্যাটস ইকুয়াল টু কিমান পালো আমি A root 3 লম আৰু অতিভুজ বা হাইপোটেনিউস দ্যাট ইজ ইকুয়াল টু AB আৰু AB মান আমি twice কে বুলি কওঁ হয় তেতিয়াহলে আমি 60 ডিগ্ৰীৰ trigonometric ratio কেটা লিখিম 60 ডিগ্ৰী trigonometric ratio আমাৰ কি আছে আমি জানো these are what sin so sin 60 degree we can write or sin angle B নিলিখো মই ডাইৰেক্ট sin 60 degree লিখিম sin 60 degree মানে sin angle B বুজাব নহয় নে বাৰু sin লিখিলো cos লিখিলো cos 60 degree তাৰপিছত আহিব মোৰ tan 60 degree এগৰা মান প্ৰথমে উলিয়াম তাৰপিছত বাকি কেটা ৰেচিপ্ৰকেল কৰিলে আমি মানখিনি পাম আমি ভালদৰে জানো so sin 60 is what sin 60 আমি কেনেকৈ পাম some people have so p by h okay simply put the values of p that is a root 3 and h is what twice a you can cut a and a so you get root 3 by 2 one is done cos 60 is base by hypotenuse curly brown hair then so what is base here base is a hypotenuse is twice a and you get 1 by 2 and tan is what turns permanently black or p by b you put the values p is what a root 3 and what is b a then you get root over 3 so we get sin 60 degree cos 60 degree and tan 60 degree so easily I can find out what cot 60 degree cot 60 degree is the reciprocal of tan isn't that so cot 60 degree is equal to what just write the reciprocal of root 3 it will be 1 by root 3 okay therefore you can write cos 60 degree is equal to 1 by root 3 then you will get sec 60 degree whose reciprocal it is the reciprocal of cos 60 or you may write here 1 by cos 60 degree also then it will be only 2 reciprocal of 1 by 2 isn't it and the final one is what cosec 60 degree cosec 60 degree is equal to 1 by sin 60 degree that is why you will get 2 by root 3 so what is done trigonometric ratios of 60 degree we have done now we need to find out the trigonometric ratios for 30 degree so in the same triangle in the same right triangle we have 30 degree also আমাৰ 30 degree কোনটো ইয়াৰ আছে 60 degree 90 degree 30 degree গুটে গৰে আছে নহয় নে বাৰু so 30 degree কোনটো trigonometric ratio উলিয়াবৰ কাৰণে মই কি লিখিম এতিয়া কোন BAD কিয় মই BAD লিখিছো ইয়াত মই সিঙ্গল A কিয় লিখা নাই because A পইণ্টত দুটা কোণ আছে নহয় নে বাৰু so স্পেশালি মই BAD কাৰণে কৈছো so for angle BAD is equal to 30 degree বাবে angle BAD is equal to 30 degree বাবে base ভূমি কোণটা হ'ব ইয়াত definitely AD হ'ব AD এর ভ্যালু আমি কিমান জানো A root 3 okay perpendicular is BD so P is equal to BD that's equal to A and hypotenuse is equal to what hypotenuse is AB and that is equal to twice A okay therefore sin 30 degree will be what P by H right P by H what is P by H A by H is what twice A so sin 30 is 1 by 2 okay you can write now cos 30 degree cos 30 is what B by H what is B A root 3 what is H twice A and A cancel so you get root 3 by 2 then tan 30 degree tan 30 degree you may find out tan 30 degree by putting P by B or what by dividing sin 30 by cos 30
Okay, in our previous video we have already got this. আমি আগতে পাইছো যে tan 30 is what sin 30 by cos 30. So sin 30 আৰু cos 30 ভ্যালু কেইটা আমি হৰণ কৰিও এটো মান পাব পাৰো বা আমি simply p by b কৰিও পাব পাৰো নহয় বাৰু. So p by b কৰি দিলে what is p a আৰু b কিমান মান a root 3. So we got what 1 by root 3 নহয় জানো sin cos আৰু tan পালো. Now you can write cot 30. Cot 30 is the reciprocal of what sin 30, that is why you can write only root 3. Okay, then sec 30 is the reciprocal of cos 30, so you will get 2 by root 3, and the final cosec 30 is the reciprocal of what sin 30, and that is equal to reciprocal of 1 by 2, so simply 2. Okay, thus we got আমি পালো 30 degree আৰু 60 degree trigonometric ratio নহয়নে বাৰু এতিয়া যে মই sin 30 is equal to p by cos 30 is equal to v by p by b etu moi kuntu rhymes gaই asu some people have curly brown hair turns permanently black, isn't it? So what was the funny thing about this rhyme? Another rhyme was there, isn't it? So another better rhyme to ki asile Pandit Badri Prasad bolo hare hare, isn't it? Pandit Badri Prasad bolo hare hare. Etu jodi ami monot rakho, so this is the great Indian jugaad. So using the great Indian jugaad also we can remember this. So that was the funny thing about this. So practice this, and this is the mechanism how do we get sin 30 degree cos 30 degree like that, or the ratios for 60 degree also. So আজি ভিডিওটো ইমানতে সামৰিছো, নেক্সট ভিডিওত লগ পাম। so আজিলৈ সামৰিছো, বাই বাই।